Hello ছাত্ৰ ছাত্ৰীসকল আশা কৰো তোমালোকে ক্লাস 10 পঢ়িবলৈ স্টাৰ্ট কৰি দিছা এতিয়া কথা হল বহুতৰে কমেন্ট আহিছে প্ৰশ্ন হুদি আছে যে পৰা মে লাষ্ট বা জুনৰ মাহত তোমালোকৰ ইউনিট টেষ্ট বিলাক স্টাৰ্ট হ'ব সো বহুতে এতিয়া প্ৰশ্ন হুদি আছে ম্যাথমেটিক্সত কিনেকুৱা চেপ্টাৰ আহিব পাৰে কি চেপ্টাৰ আহিব পাৰে তো এই হতকৰখিনি আমি আজি ভিডিওটো ডিসকাস কৰিম গতিকে ভিডিওটো তোমালোকে হেকলৈকে চাবা ইউনিট টেষ্টত তোমালোকৰ কেনেকুৱা ধৰণৰ চেপ্টাৰ দিব পাৰে তো এতিয়া একাডেমিক ক্যালেন্ডাৰটো উলাই গৈছে সাবাৰ তোমালোকে নিশ্চয় পাইছা একাডেমিক ক্যালেন্ডাৰ সো একাডেমিক ক্যালেন্ডাৰ মতে আপ টু দ্য মান্থ অফ জুন কেনেকুৱা হৈছে সিলেবাসটো যে তোমালোকক প্ৰথমতে ৰিভিজন চেপ্টাৰটো লাগিব পুনৰ আলোচনা বুলি যেটো আছে অধ্যায় তাৰ পিছত লাগিব ৰিয়েল নাম্বাৰছ বাস্তৱ সংখ্যা ইয়াৰ পিছত আছে চেপ্টাৰ নাম্বাৰ 2 যেটো বহুপদ means polynomial আৰু তাৰ পিছত দিছে চেপ্টাৰ নাম্বাৰ 6 ট্ৰায়াঙ্গল কোৱা আছে প্ৰথমতে যে আপ টু ইউনিট টেষ্ট 1 6.2 এক্সাৰসাইজ লৈকে তোমালোকক লাগিব কিন্তু বেলেগ ডিস্ট্ৰিক্টত অকমান বেলেগ হয় পঢ়ুৱাৰ স্পিড বিলাক গতিকে কিছুমানত অকমান বেছিকেও লাগিব পাৰে হয়তো কাৰোবাক 6 চেপ্টাৰ 2 আটাইখিনি লাগিব পাৰে ত্ৰিভুজ অধ্যায়টো গোটেইখিনি লাগিব পাৰে আৰু লগতে ট্ৰিগনোমেট্ৰি চেপ্টাৰ 8 ইন্ট্ৰোডাকশন টু ট্ৰিগনোমেট্ৰি যেটো আছে সেই ট্ৰিগনোমেট্ৰিক চেপ্টাৰ 2 তোমালোকক হয়তো এটা বা দুটা চেপ্টাৰ তাক লাগিব পাৰে তো মেইনলি এইখিনি লৈকে যিমান দেখা যায় ইউনিট টেষ্টত এইখিনি লৈকে চেপ্টাৰছ বিলাক লাগে কি কলো যে ৰিভিজন ৰিয়েল নাম্বাৰ পলিনোমিয়েল triangles and trigonometry so এতিয়া এই গুটেইখিনি বস্তু তোমালোকে তো অলৰেডি পাইছাই স্কুলতো কৰি আছা এতিয়া কথা হল যে বুজি পোৱাৰ পিছত প্ৰ্যাকটিস ইজ ভেৰি এসেনশিয়াল গতিকে তোমালোকে বুজাৰ পিছত প্ৰ্যাকটিসটো কন্টিনিউ ৰাখাৰ কাৰণে তোমালোকে EduAid ক্লাছৰুম জয়েন কৰিবা EduAidত আমাৰ ডেসক্ৰিপচনত গুটেই লিংক বিলাক দিয়া আছে লাইভ ক্লাছ এটেন্ড কৰিবা আমি এটা ষ্টুডেন্টৰ কেয়াৰ লৈ পেলাই ক্লাছ বিলাক কৰো লাষ্ট ইয়াৰত এনেকুৱা অৱস্থা হৈছে যে ইউনিট টেষ্ট হাফ ইয়াৰলি ইভেন ফাইনেলৰ আগতে আমি এটা ষ্টুডেন্টৰ লগত বহিব লগিয়া হৈছে কিহৰ কাৰণে বহিছো তোমালোকৰ বেনিফিটৰ কাৰণে বহিছো গতিকে তোমালোকে কি কৰিবা EduAid লাইভ ক্লাছ আজি জয়েন কৰা তলৰ ডেসক্ৰিপচনত মই কলো এই মাত্ৰ লিংক দিয়া আছে কিবা কাৰণত যদি লিংকত জয়েন কৰাত প্ৰবলেম হয় তেনে হলে লগত ফোন নাম্বাৰটো দিয়া আছে ফোন নাম্বাৰটো তোমালোকে ফোন কৰিবা আৰু যি প্ৰবলেম থাকে যি কোৱেশ্চন থাকে তোমালোকে কমেন্ট সেকশনত জনাবা যদি তোমালোকৰ পৰা কমেন্ট পাও আমি যদি দৰকাৰ হয় ইউনিট টেষ্টৰ কাৰণে প্ৰিপাৰেচন কৰাবৰ কাৰণে হেইটো কৰাই তোমালোকক দিম তাৰ কাৰণে চিন্তা কৰিব নালাগে লাষ্ট টাইমও আমি কৰিছিলো অকল ম্যাথছ বুলি নহয় আটাইবিলাক সাবজেক্টতে ইউনিট টেষ্টৰ কাৰণে কিবা যদি তোমালোকক হেল্প লাগে কমেন্ট সেকশনত জনাবা আৰু তোমালোকক হেইমতে আমি হেল্প কৰি দিম